অ নমস্কাৰ, একচুৱেলি মই ইয়াৰ ত্ৰিফলা বিষয়লৈ ক'বলৈ আছোঁ। এইটো ত্ৰিফলা কেলছিয়াম আইৰণ ভিটামিন যুক্ত হয়। এইটো আমাৰ গ্ৰীণ মাইন মেনেজমেণ্ট ইনষ্টিটিউট অফ নৰ্থ ইষ্টৰ পৰা বনাই দিয়া হৈছে। এইটো ত্ৰিফলাটোৰ উপকাৰিতা বুলি ক'বলৈ গ'লে, আমাৰ ত্ৰিফলা সেৱনত আচলতে ইয়াৰ চকু ৰশ্মি বৃদ্ধি কৰে, আৰু যদি কণ্টিনিউ আমি ডেৰমাহ যদি ত্ৰিফলা সেৱন কৰোঁ তেতিয়াহ'লে স্মৃতি শক্তিৰ লগতে শাৰীৰিক শক্তি বৃদ্ধি পায়, আৰু লগতে পেটৰ বিভিন্ন ধৰণৰ বেমাৰ, যেনেকৈ পেটৰ গেছ, গেষ্ট্ৰিকৰ প্ৰব্লেম, এচিডিটি, কনষ্টিপেশ্যনৰ প্ৰব্লেম আছে, পাইলছৰ প্ৰব্লেম আছে, হজম নহয়, ভোক নালাগে, ধৰক বস্তুটো পেটৰ চাইডে চাইডে বিষ হয় বা গণ্ডগোল কৰে, বুকুখন জ্বলা পৰা কৰি থাকে, টেঙা টেঙা উগাৰ আহি থাকে, তাৰ কাৰণে কাম কৰিব। আৰু লগতে আপোনাৰ ধৰক বস্তুটো তেজৰ পৰিমাণ বৃদ্ধি কৰে, ইয়াতে হিমগ্ল'বিন বা আইৰণৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰে ত্ৰিফলাটোৱে। আৰু লগতে আপোনাৰ ত্ৰিফলাই তলপেটত জমা হোৱা অতিৰিক্ত চৰ্বিখিনি বা চিছ ফেটখিনি দূৰ কৰি ৰাখে। আৰু লগতে আপোনাৰ ধৰক বস্তুটো নিয়মিত যদি ত্ৰিফলা সেৱন কৰে, আপোনাৰ স্কিন ডিজিজ, চাপোজ খৰ খজুলি, এলাৰ্জি জাতীয় যিখিনি সমস্যা আছে, সেইখিনি আপোনাৰ ধৰক বস্তুটো দূৰ কৰি ৰাখে। লগতে আপোনাৰ ত্ৰিফলা সেৱনত ধৰক শৰীৰত কটা ঘাঁহ বা এনেকুৱা ঘাঁহজাতীয় থাকিলে আপোনাৰ ত্ৰিফলা সেৱন কৰিলে সোনকালে শুকাই যোৱাত সাহায্য কৰে। আৰু লগতে ত্ৰিফলা সেৱনত কাঁহ, কফ বা টনচিল আদিৰ দৰে বস্তুটো বেমাৰখিনি দূৰ কৰি ৰাখে। এই ত্ৰিফলা সেৱনত আমি ধৰক বস্তুটো ত্ৰিফলাটো এটা পুষ্টিকাৰক খাদ্য হিচাপে আমি ব্যৱহাৰ কৰিব পাৰোঁ। ই অতিকৈ বীৰ্যবৃদ্ধক ক্ষেত্ৰতো সহায় কৰে, বা পেচাব ঘোলা যায়, পেচাবটো ক্লিয়াৰ নহয় আপোনাৰ ধৰক বস্তুটো, তেনেকুৱা ক্ষেত্ৰতো সহায় কৰিব, শৌচ পেচাবটো সম্পূৰ্ণভাৱে ক্লিয়াৰ ৰাখে। আৰু লগতে আপোনাৰ এই ত্ৰিফলা ব্যৱহাৰ কৰিলে আপোনাৰ ধৰক বস্তুটো মাদক দ্ৰব্য সেৱনৰ ফলত যিখিনি হোৱা ক্ষতি সেইখিনি পুনৰ ঘূৰাই আনে, যেনেকৈ লাংছৰ প্ৰব্লেম বা অন্যান্য ধৰক বস্তুটো কি হয়, লিভাৰৰ প্ৰব্লেম থাকে বা লিভাৰ ধৰক বস্তুটো কি হয় ডাউন হৈ যায়, বা লিভাৰৰ ফল বেমাৰ ধৰক বস্তুটো লিভাৰৰ পৰা ক্ষতি হয় যিখিনি আমাৰ সাধাৰণতে বেমাৰ হয়, যেনেকৈ নিউমনিয়া, জইণ্টিছ টাইপৰ বেমাৰবিলাক হয়, সেইখিনিও আমি ধৰক বস্তুটো নিৰাময় কৰিব পাৰিম কণ্টিনিউ যদি আমি ত্ৰিফলা ব্যৱহাৰ কৰি থাকিলে। আৰু লগতে আপোনাৰ ধৰক বস্তুটো ত্ৰিফলাটো সেৱন কৰিলে আমাৰ ধৰক বস্তুটো ব্লাডটো পিউৰিফাই কৰি ৰাখে, তেজটো পৰিষ্কাৰ কৰি ৰাখে, চুগাৰ প্ৰেছাৰবিলাক কণ্ট্ৰলত ৰাখে। আৰু লগতে আমাৰ ধৰক বস্তুটো মাংসপেশীয় কোষবিলাক ধৰক বস্তুটো নতুনকৈ সৃষ্টি হোৱাত অতিকৈ সহায় কৰে। আমাৰ লগতে আপোনাৰ ডাইজেষ্টিভ ছিষ্টেম, হজম প্ৰক্ৰিয়াটো খুবেই ভাল ৰাখে। লগতে আমাৰ চকু ৰশ্মি বৃদ্ধি কৰে। আৰু লগতে আপোনাৰ ধৰক বস্তুটো যিখিনি শক্তিহীনতা বা দুৰ্বলতা বা এনামিয়া, তেজ ধৰক বস্তুটো নথকা বেমাৰ, তেনেকুৱা ক্ষেত্ৰতো সহায় কৰে। আৰু লগতে আমি অতিৰিক্ত উচ্চ মাত্ৰাত ধৰক বস্তুটো কি হয়, যিবিলাক হাই কলেষ্ট্ৰল জাতীয় খাদ্য বা চৰ্বিযুক্ত আহাৰ বেছিকৈ ব্যৱহাৰ কৰাৰ ফলত আমাৰ যি ধৰণৰ শৰীৰত প্ৰভাৱ পৰে, যেনেকৈ কিডনী ষ্ট'ন বা গল ষ্ট'ন, এনেকুৱা ধৰণৰ ক্ষেত্ৰতো আপোনাৰ ধৰক বস্তুটো এনেকুৱা বেমাৰবিলাক নাহিবৰ কাৰণে দূৰ কৰি ৰাখে। আৰু লগতে আপোনাৰ ধৰক বস্তুটো কি হয়, ত্ৰিফলা যদি কণ্টিনিউ আমি সেৱন কৰোঁ, চুলি সৰা বন্ধ কৰে, আৰু লগতে কম বয়সতে বা অকালতে চুলি পকাটো ৰোধ কৰি ৰাখে। আৰু লগতে আপোনাৰ ধৰক বস্তুটো কি হয়, স্কিনটো ধুনীয়া কৰি ৰাখে, সৌন্দৰ্যতা দিয়ে। লগতে আপোনাৰ ধৰক বস্তুটো কি হয়, আমাৰ ত্ৰিফলা সেৱন কৰিলে আমাৰ ৱেইটটো ধৰক বস্তুটো কি হয়, কণ্ট্ৰলত থাকে। এই বস্তুটো এনেকুৱাখিনি সমস্যাৰ কাৰণে আপুনি ধৰক বস্তুটো কি হয়, এই ত্ৰিফলাটো ভাল। আৰু অন্যান্য ক্ষেত্ৰত আমি চাবলৈ গ'লে ত্ৰিফলাটোৱে আমাৰ হৃদৰোগৰ পৰা বচাই ৰাখে। লগতে আপোনাৰ ধৰক বস্তুটো কি হয়, যিখিনি যকৃতৰ বেমাৰ আছে বা অন্যান্য হিচাপে গেষ্ট্ৰিক আলচাৰ বা পেটৰ ঘাঁ হয়, এইখিনি ক্ষেত্ৰত বা অৰুচি বা ডায়েৰিয়া সমস্যা বা এইখিনি এনেকুৱা ধৰণৰ বেমাৰ পৰাও লগতে বচাই ৰাখে ত্ৰিফলাটো। খুবেই ভাল, সকলো পুৰুষ মহিলা উভয়ে, ল'ৰা ছোৱালীৰ পৰা ধৰি সকলোৱে ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ কোনো ছাইড এফেক্ট নাই, সম্পূৰ্ণ পিয়'ৰ হাৰ্বেল হয়, সকলোৱে ব্যৱহাৰ কৰিব পাৰে। থেংক ইউ।